নমস্কাৰ, মই অতুল ভূঞা, আপোনালোকে চাই আছে ডি ৱাই 365ৰ বিশেষ অনুষ্ঠান স্পষ্টবাক। আজি স্পষ্টবাকত আমি কোনো ৰাজনীতিৰ কথা নকওঁ, আজি স্পষ্টবাকত আমি ধৰ্মৰ কথা পাতিম, বিশেষকৈ শিৱ পূজাৰ কথা। কাইলৈ শিৱ পূজা উপলক্ষে ৰাজ্য চৰকাৰে বন্ধ ঘোষণা কৰিছে। কাইলৈ শিৱ পূজা নে পৰহিলৈ শিৱ পূজা, আৰু শিৱ পূজাত সাধাৰণ লোকসকলে কেনেধৰণে শিৱ পূজা কৰাটো উচিত? আমাৰ হিন্দু পৰম্পৰা অনুসৰি প্ৰায় প্ৰতিজন মানুহে শিৱ পূজা কৰে, শিৱৰাত্ৰিৰ দিনা ব্ৰত ৰাখে, বহুতে শিৱ মন্দিৰত যাবলৈ দীঘল লানি নিচিকা ভিৰ হয়। ইতিমধ্যে অসমৰ বিভিন্ন শিৱ মন্দিৰত প্ৰস্তুতি চলিছে ভিন্ন ধৰণৰ, সেই প্ৰস্তুতিসমূহ আমি লগতে দেখুৱাম। লগতে আমি জানিব বিচাৰিম যে শিৱৰ পৰা পৰিত্ৰাণ পাবলৈ বা শিৱৰ পৰা আশীৰ্বাদ পাবলৈ কি ধৰণৰ বিধানৰ প্ৰয়োজন বা কি ধৰণৰ শিৱ বিধানৰ প্ৰয়োজন। এই বিষয়ে কথা পাতিবলৈ ষ্টুডিঅ'ত আমাৰ লগত আছে জ্যোতিষৰত্ন খগেশ্বৰ গোস্বামী। খগেশ্বৰ গোস্বামী ডাঙৰীয়া, আপোনাক বহুত বহুত স্বাগতম। প্ৰথমেই দৰ্শকসকলে জানিব বিচাৰিব যে কাইলৈ 13 তাৰিখ, কাইলৈ শিৱ পূজা উপলক্ষে বন্ধ ঘোষণা কৰিছে, আৰু এতিয়া শিৱ পূজা কাইলৈ নে পৰহিলৈ, এই কথাটো আমি দৰ্শকসকলক বুজাই ক'ব নেকি? একচুৱেলি মানে আমাৰ যিটো শাস্ত্ৰৰ যিটো কথা শিৱ পুৰাণতো আছে যে ফাগুন মাহৰ কৃষ্ণ চতুৰ্দশী তিথিতহে আপোনাৰ শিৱৰাত্রি পূজাটো পালা হয়। অৰ্থাৎ কৃষ্ণপক্ষ হ'ব লাগিব, শিৱৰাত্রি হ'ব মানে চতুৰ্দশী তিথি হ'ব লাগিব, আৰু ফাগুন মাহ হ'ব লাগিব। আৰু সদায় এইটো বহুতে ভুল কৰে যে উদিত সূৰ্য য'ত থাকে সেইটোহে তিথিত পূজাটো হয়। তো গতিকে আমাৰ 14 ফেব্ৰুৱাৰী বুধবাৰ হ'ব, সেই 14 ফেব্ৰুৱাৰী বুধবাৰতহে শিৱৰাত্ৰিটো পালাটো উচিত হ'ব। কিহৰ কাৰণে মই কথাটো কৈছোঁ যে শিৱৰাত্ৰিটো যিদিনাখন সেই তিথিটোৰ উদিত ৰাতিপুৱা সূৰ্যটো উঠাৰ সময়ত যিটো তিথি থাকে সেই তিথিতহে মানুহে জেনেৰেলি পূজা কৰিব লাগে। তো সেইটো ফালৰ পৰা 13 তাৰিখৰ সেইটোত উদিতত নপৰে, তাৰমানে মানে ত্ৰয়োদশী আৰু চতুৰ্দশী তিথিৰ মাজত পৰে, মাজত পৰিলে জেনেৰেলি পূজাটো মাজত নহয়। সেইকাৰণে আমাৰ ফালৰ পৰা আমি এইটো কথাই কৈছোঁ যে আপোনাৰ 14 তাৰিখ বুধবাৰে আপোনাৰ শিৱৰাত্ৰি পালিব পাৰে, কাৰণ কাইলৈ দিনটোত ৰাজ্য চৰকাৰে যি 13 তাৰিখে বন্ধৰ দিন দিছে সেই দিনটো আচলতে প্ৰকৃততে শিৱ পূজা নহয়, অহা 14 তাৰিখেহে হয় বুধবাৰ হয়। একচুৱেলি মই আকৌ এবাৰ কৈছোঁ যে কৃষ্ণপক্ষৰ চতুৰ্দশী তিথিতহে পূজাটো হয়, আৰু 14 তাৰিখে 14 ফেব্ৰুৱাৰী বুধবাৰে আপোনাৰ ৰাতি 12:33:41 কৃষ্ণ চতুৰ্দশী তিথিটো আছে। তো গতিকে তিথিমতেহে পূজাটো হয়, আৰু শিৱৰাত্ৰিৰ ব্ৰতটোৰ এনেকুৱা মাহাত্য আছে যে আমাৰ শিৱৰাত্ৰিৰ যিটো ব্ৰত, ব্ৰত মানে হৈছে চেক্ৰিফাইচ, ব্ৰত মানে হৈছে কিমান এক্সটেণ্টলৈকে আপোনাৰ শ্ৰদ্ধা আছে। এই গোটেই ব্ৰতটোত আপোনাৰ 4টা প্ৰহৰত ভাগ কৰা থাকে। মই প্ৰথমতে সুধিব বিচাৰিছোঁ, এই ব্ৰত পুৰুষে কৰিব লাগে নে মহিলাই কৰিব লাগে নে পুৰুষ মহিলা দুইজনে কৰিব লাগে? নাই, চবেই কৰিব লাগিব, কাৰণ আমাৰ আদি দেৱতা হৈছে আপোনাৰ শিৱ। আমাৰ ব্যাসদেৱে কুৰ্ম পুৰাণত কৈছে যে সত্য যুগৰ ধৰ্ম হ'ল ধ্যান আৰু তপস্যা, আৰু ৰুলিং দেৱতা মানে ৰুলিং এইটো ভগৱান আছিলে ব্ৰহ্মা। ঠিক তেনেকৈ ক্ৰেতা যুগৰ ধৰ্ম হ'ল জ্ঞান, আৰু সূৰ্য আছিলে তাৰে ৰুলিং দেৱতা। দাপৰত আমাৰ ধৰ্ম আছিলে যজ্ঞ, আৰু বিষ্ণু আছিল তাৰে ৰুলিং দেৱতা, আৰু কলকিত আপোনাৰ শিৱ হৈছে দেৱতা, আৰু আটাইতকৈ মেইন ধৰ্ম হ'ল দান। অৰ্থাৎ কলিযুগত চব লেভেলত চব ছেক্টৰত ব্যভিচাৰবিলাক বেছি হ'ব, গতিকে কিছুমান ক্ষেত্ৰত দান কৰা বুলি যদি আপুনি যদি সন্তুষ্টি লভে তেতিয়াহ'লেহে আপুনি শান্তি পাব। ঠিক আছে, অৰ্থাৎ আমি পুৰুষ মহিলা দুয়োকে গতিকে লঘোণে থাকিবলৈ কৈছে। এতিয়া লঘোণে কেতিয়া থাকিব, 14 তাৰিখে ৰাতিপুৱাৰ পৰা থাকিব লাগিব? 14 তাৰিখে ৰাতিপুৱাৰ পৰা আপোনালোকে লঘোণ থাকিব, লঘোণ থাকি পেলাই যিহেতুকে এইটো ধৰ্ম লাগে, লঘোণৰ সময়ত একো খাব নোৱাৰিব, পানী চাহ লঘোণ থাকিব আপোনাৰ। লঘোণ বুলি ক'লে আমাৰ জেনেৰেলি লঘোণো দুই প্ৰকাৰ, কিছুমানে ফল মূল খায়, কিছুমানে গাখীৰ খায়। একচুৱেলি হাই প্ৰটিন ল'ব নালাগে, হাই প্ৰটিন য'ৰ পৰা প্ৰটিন পায়, প্ৰটিন পালে মানুহৰ ব্লাডলৈকে গোটেই এনাৰ্জিটো আহে, এনাৰ্জিটো হ'ব নালাগে। শিৱ পূজাটো এটা ধৰ্মৰ হেৰি, সেইটো ব্ৰতত থাকিব লাগে, সেইটো কাৰণে লঘোণ বুলি কৈছে। লঘোণ দিব লাগে, আৰু শিৱ গোটেই দিনটো 14 তাৰিখে লঘোণ থাকি বুধবাৰে গধূলিৰ পৰা আপোনাৰ প্ৰহৰ আৰম্ভ হ'ব। আমাৰ গণনা মতে 14 তাৰিখে বুধবাৰে আমাৰ গধূলি সূৰ্য অস্ত হয়, তাৰমানে গণনা মতে গধূলি 5:11 হ'ব,
আৰু সেই 14 তাৰিখৰে ৰাতিপুৱা পিছদিনাখন 6টা 1ত 6 বাজি 1 মিনিটত গতিকে 4টা প্ৰহৰত আমাৰ জিবলাক মানুহে ব্ৰত কৰে আমাৰ হিব পুৰাণত কৈছে যে ফাগুন মাহৰ কৃষ্ণ চতুৰ্দশী তিথিটো ইমানেই এটা পবিত্ৰ দিন যে সেই দিনটোত শিবই যদি এটা বেলপাত দিও ইভিন যদি মানুহে পূজা কৰে তেতিয়া হলে তাৰমানে তেওঁৰ মনোকামনা সিদ্ধি হয় কাৰণ শিবই সেই দিনটোত মানে হাইয়েষ্ট মানে আনন্দত থাকে হয় এইটো লাইনত এটা আমাৰ প্ৰবাদ আছে লৌকিক প্ৰবাদ এই লৌকিক প্ৰবাদটো বেলেগ বেলেগ পুৰাণত বেলেগ বেলেগ কিতাপত অলপ বেলেগ বেলেগ ধৰণে দিছে মই শ্ৰুতিকে কথাটো কৈছোঁ যে এজন ব্যাধে মানে জীৱ জন্তু মাৰিয়ে জীৱিকা চলাইছিলে তো গতিকে তেওঁ কি হ'ল এদিন যাওঁতে ৰাতি হ'ল সিদিনাখন তিথিটো আছিলে এই আপোনাৰ শুক্ল কৃষ্ণ চতুৰ্দশী তিথি আছিলে তো যাওঁতে মানে জংগলত তেওঁ মানে বহুত ৰাতি হৈ গ'ল ইফালে একো তেওঁ হেৰিও পোৱা নাছিলে জীৱ জন্তু ক'তো একো নাপালে ৰাতি ৰাস্তা ভুল হ'ল হোৱাৰ কাৰণে তেওঁ ৰাতি এডাল গছত আন্ধাৰে মুন্ধাৰে এডাল গছত বহি থাকিল তো ৰাতি তেওঁ বেলেগ বেলেগ জীৱ জন্তু আহিছে হেৰি আহিছে তেওঁ অলপ ভয় খাইছে কৈ ৰাতি অলপ অলপ নিয়ৰো পৰিছে তো কি হ'ল তলত এটা সেইডাল একচুৱেলি বেলগছ আছিল তেখেতে নাজানে আৰু মানে তলত এটা শিৱলিংগ আছিলে তো ৰাতি মানে কি হ'ল তেখেতৰ যেতিয়া মানে তেওঁ খুব হেৰি ভয়তে তাৰমানে মানে ঠাণ্ডাটো তেওঁ কঁপিছে তেতিয়া তেওঁৰ শিৱ এটা বেলপাত আহি শিৱলিংগটোত পৰিল পৰোতে শিৱই দেখিলে যে এই আজি ইমান পবিত্ৰ দিনটোত ই মোক আজি পূজা কৰিছে গতিকে ইয়াক মই শিৱলোকত স্থান দিয়াৰ কাৰণে বৰদান দিলোঁ তো বৰদান দি পেলাই শিৱ আপোনাৰ নোহোৱা হৈ গ'ল কিন্তু সেই বস্তুটো বুজা নাই সি বুজি নাপালে তো তাৰে পিছত যেতিয়া তেওঁ ঘৰলৈকে আহিল তেওঁ তেতিয়াও বুজি পোৱা নাই কিন্তু তেখেতৰ যেতিয়া মৃত্যুৰ সময় আহে তেতিয়া যমদূতৰ যম অহাৰ পিছত কাৰণ যম হৈছে কাল আৰু মহাকাল হৈছে শিৱ অৰ্থাৎ মানে যমৰ যমকালৰ ওপৰৰ অথৰিটি তাৰমানে হায়েষ্ট অথৰিটি হৈছে শিৱ তো গতিকে আমাৰ ধৰ্মীয় আখ্যান মতে শিৱৰ মানে প্ৰতিনিধিও আহিল যমদূতৰো প্ৰতিনিধি আহি তাতে এখন যুদ্ধ হ'ল আৰু শেষত আল্টিমেটলি শিৱৰ প্ৰতিনিধিয়ে ক'লে যে এইটো একচুৱেলি শিৱৰ বৰদান আছে কাৰণ কিয় কাৰণে ফাগুন মাহৰ কৃষ্ণ চতুৰ্দশী তিথিত যোনে শিৱক 108টা বেলপাত দি পূজা কৰে 108টা বেলপাত দি পূজা কৰিলে তেওঁ জীৱনৰ তেওঁ বিচৰা চব মই 14 তাৰিখে আপুনি সাধাৰণ দৰ্শকসকলে বুজাইছে সাধাৰণ দৰ্শকসকলে দৰ্শকে ইমান জটিলতা বুজি নাপায় ইয়াৰ মাজত বহুতো মহিলা দৰ্শক আছে অতি সাধাৰণ দৰ্শক বহুত পুৰুষ দৰ্শক আছে 14 তাৰিখে আপুনি কৈছে 108 কৈছে বেলপাত বেলপাত লৈ পেলাই পূজা কৰিবলৈ আপুনি কৈছে যে সেইটো কৰিলে পুণ্য হয় সেইটো এটা কয় সেই কথাটো অলপ বহলাই ক'ব নেকি আচ্ছা তাৰমানে কথাটো কেনেকুৱা যে আমাৰ জেনেৰেলি আমাৰ শিৱ ৰাত্ৰি বুলি কয় অৰ্থাৎ শিৱ পূজাটো সদায় ৰাতিহে হ'ব দিনত হ'ব নোৱাৰে সেইকাৰণে 14 তাৰিখে গধূলি যেতিয়া 5টা 11টা হ'ব গধূলি 5টা 11টা হোৱাৰ লগে লগে প্ৰথম প্ৰহৰটো আৰম্ভ হ'ব এই পূজাটো কৰিবৰ কাৰণে যিহেতুকে ব্ৰত বুলি কোৱা হৈছে ব্ৰত মানেই হৈছে শ্ৰদ্ধা আৰু তপস্যা হয় তো গতিকে আপোনাৰ উই মাটিৰে বা গংগাৰ পাৰৰ মাটিৰে 4টা আপোনাৰ এখন হাতেদি মানে এখন হাতেদি 4টা শিৱলিংগ বনাব লাগে এইটো শ্ৰদ্ধাৰ এটা চিন কিন্তু শিৱলিংগটো সকলোৱে বনাব নাজানিব কি কৰিব লাগিব মাটিৰে বনাব লাগে প্ৰতীকী আৰু প্ৰতীকী কৰি 4টা বনাই পেলাই আপোনাৰ যেতিয়া গধূলি 5টা 11 হ'ব তেতিয়া প্ৰথম প্ৰহৰটো গধূলি আৰম্ভ হ'ল ৰাতিত 4টা প্ৰহৰ থাকে তো গতিকে প্ৰথম পূজাটো ভক্তিভাৱে মানুহজনে আপোনাৰ কেঁচা গাখীৰ শিৱলিংগটোত দি 108পাত বেলপাত বা অতি কমেও 11টা বেলপাত হ'লেও দিব লাগে হয় দি পেলাই তাতে তাতে কিছুমান হেৰি আছে শিৱৰ কিছুমান মানে প্ৰহৰ বেলেগ বেলেগ হ'লেও তাতে কিছুমান হেৰি আছে কিছুমানত দুৰুণ ফুল লাগে কিছুমানত ধতুৰা ফুল লাগে কিছুমানত অকণ ফুল লাগে ঠিক তেনেকৈ গৰুৰ গোবৰৰ ভস্ম লাগে গৰুৰ গোবৰটো পুৰি পেলাই শুকাই ভস্ম বনাই আখৈ লাগে ভাং লাগে ঘোটা লাগে এই গোটেইখিনি পূজাৰ মিনিমাম শিৱ পূজাৰ নৈবদ্য হয় তো প্ৰথম প্ৰহৰত মানুহবিলাকে যোনে শ্ৰদ্ধাপূৰ্বক পূজাটো কৰিব খোজে তেওঁলোকে 4টা মাটিৰ উই মাটিৰে শিৱলিংগ বনাওঁ বনাই পেলাই আপোনাৰ 5টা 11 হোৱাৰ লগে লগে গধূলি প্ৰথম আপোনালোকে শিৱক গাখীৰেদি ধুৱাই পেলাই শিৱলিংগটোক পূজা কৰক আৰু মূৰটো লগাই সেৱা কৰিব সদায় আপোনালোকক মই আজি প্ৰসংগতে কৈ থৈ দিওঁ যে আমাৰ যে দিন বেয়া হ'লে মন্দিৰ দৰ্শন হ'লে কিয় মন্দিৰ দৰ্শন হয় ইয়াৰ লজিকেল ব্যাখ্যাটো এনেকুৱা ধৰ্মীয় ব্যাখ্যাটো হিন্দু ফিলচফিত কৈছে পুৰাণতো কৈছে আৰু বহুকেইখন কিতাপতো কৈছে যে যেতিয়াই মানুহৰ বেয়া দিন আহে বেয়া গ্ৰহৰ প্ৰভাৱ পৰে তেতিয়া বেয়া দিন হ'লে মানুহজনে কি কৰিব লাগে মন্দিৰ দৰ্শন হ'ব লাগে মন্দিৰবিলাকত হায়েষ্ট পজিটিভ এনাৰ্জি থাকে মন্দিৰ যোৱাৰ লগে লগে মানুহজনৰ মনটো ভাল লাগে তো সেইকাৰণে মন্দিৰৰ যেই মেইন গম্বুজ সেই গম্বুজত আপোনাৰ ভৰি পৰাৰ লগে লগে 50% ৰিষ্ট কাট যায় বুলি কয় প্ৰবাদ আছে আৰু বাকী মূৰটো লগাই সেৱা কৰাৰ পিছত বাকী 50% ৰিষ্ট কাট যায় মূৰটো লগাই ল'লে কি হয় মূৰ লগাব তেতিয়া তাৰমানে সেই
পজিটিভ এনার্জি থকা তারমানে মেইন যেটু মন্দিরের মেইন গম্বুজ সেই গম্বুজের পরা দশ হাত রেডিয়াসলেকে তারমানে চারিওফালে দশ হাত সেইখিন জায়গা একটা কম্পন থাকে অর্থাৎ পজিটিভ এনার্জির একটা হেৰি থাকে যেটার কারণে যা দুখিয়া মানুষ বহুত মানুষে ভাবে যে মই বহুত টকাৰে পূজা দিছো নহয় আপুনি একো নিদিলেও ইভিন ভগবান প্রসন্ন হব আপুনি প্রথমতে গৈ মন্দিরত ভরিটো দিয়ক সেকেন্ড মূরটো লগাই সেবা করব মূর লগাই যদি সেবা করে তেতিয়া আপনার রিষ্টটো কাট যায় এখিনি মই রেফারেন্সত কিয় কলো বহুত মানুহে নাজানে এটো ভাল কথা কৈছে এটা মই এই কথাটো বুঝিব বিচাৰিম যে আপুনি কলে যে ঘৰৰ আগত চাৰিটা শিবৰ প্ৰতীকী মূর্তি উত্তৰ কৰি বনাব শিবলিঙ্গ বিলাক সদায় শিব বাবা সদায় উত্তৰ দিশৰ গৰাকী কিন্তু সাধাৰণতে আমি পূজা পাবলৈ কৰিলে পূবফালে কৰিব কিন্তু নহয় শিব স্পেশিয়ালি তাৰমানে তান্ত্রিক লাইনৰ গুৰুটো তো গতিকে ইভিন আদি দেবতা হিসাবত শিব বাবা জনজাতীয় সমাজের মাজতে প্রসিদ্ধ আসলে তো গতিকে শিব সদায় উত্তর দিকর গড়াকি আছিল মেইনলি গতিকে ঘরের উত্তর দিকে উত্তর দিকত শিবলিঙ্গটো পাতিব লাগে উত্তর মুখ করে কেখন এটা দুটা তিনটা চারিটা চারিটা দি ফলে আপনার প্রথম প্রহরত আপনার কেঁচা গাখির দি শিবলিঙ্গটো ধুয়াব লাগে দর্শকে জানিব বিচাৰিব প্রথম পহর কাক বুজা হবো কোন পাঁচটা এগারোটা পাঁচটা পাঁচ বাজি গধূলি চৈধ্য তারিখে তারমানে চৈধ্য ফেব্রুয়ারির দিনাখন গধূলি পাঁচটা এগারোটা বাজার লগে গুছি যাওয়ার লগে লগে প্রথম প্রহরটা আরম্ভ হব আপনাকে কাগজ কলম লিখিও লব পারে তো প্রথম দর্শকসকলে যখন দর্শকে জানিব বিচার তা লিখি লওয়া ভাল যে পাঁচ বাজি এগারো মিনিট সেই কথা কৈছে প্রথম প্রহর বুধবারে বুধবারে ঘর আগত উত্তর মুয়াকে কৈছে উত্তর মুয়াকে কৈছে উত্তর মুয়াকে স্থাপন করে স্থাপন করে তাত হয় আপনাকে প্রথম গাখিরেদি ধুয়ায় এশ আটটা বেলপাত দিব লাগে কিন্তু গোটেই প্রহরট ইমান বেলপাত নাটনি হলে মিনিমাম এগারোটা হলেও দিব হয় আর আপনাদের ধতুরা ফুল দুরুণ ফুল বেলপাত অকন ফুল এইবিলাক বস্তু আপনাকে লগত রাখিব এইখিনি পূজাত দিলে বস্তুখিনি ভাল পায় গতিকে চারিটা প্রহরত পূজা বেলেগ বেলেগ প্রথম প্রহর প্রথম প্রহর তারপর আড়াই ঘন্টার পর তিন ঘন্টার ভিতর সেকেন্ড প্রহরটা পড়ব আপনাদের একাধিক্রমে পাঁচটা এগারোটার যদি পূজা আরম্ভ করে ধর সাড়ে পাঁচটা ভিতর আপনার পূজাটি শেষ হলে তার আড়াই ঘন্টা তিন ঘন্টার মূরে মূরে এক্সেক্টলি তিন ঘন্টায় পড়ে তিন ঘন্টার মূরে মূরে আপনার সেকেন্ড প্রহর তৃতীয় প্রহর চতুর্থ প্রহর এনেকে প্রহর চারিটা ভাগ হয় ভাগ হেনেকে করে লব পাঁচটা এগারোটার পর প্রথম প্রহর হব তিন ঘন্টার মূরে মূরে আপনাদের তাহলে মানে আটটা বাজত দ্বিতীয় প্রহর দ্বিতীয় প্রহর হেনেকে মানে দ্বিতীয় প্রহর কি করব লাগবে দ্বিতীয় প্রহর চারিটা শিব মূর্তি বনাই লব মানে ভুল নকরিব যোনে শ্রদ্ধা যোনে শ্রদ্ধাপূর্বক এই পূজাটো করে ফল পায়ে জেনেলি কারণ সিদিনাখন খুব বেশি পবিত্র দিন প্রথম কেঁচা গাখিরেদি প্রথম প্রহরত ধুয়াব সেকেন্ড প্রহরত আপনাকে দইরে ধুয়াব দই দইরে ধুয়াব কিন্তু সেকেন্ড কোনটো সেকেন্ড মূর্তি দ্বিতীয় মূর্তি সেকেন্ড যেটো যে শিবলিঙ্গ আছে প্রথম যেটো শিবলিঙ্গ আছে সেইটো কাম হৈ গল দ্বিতীয় লিঙ্গটো দ্বিতীয় লিঙ্গটো আপোনাৰ দইরে ধুয়াব আর একদম উপায় নাপালে এগারোটা বেলপাত দি মূর লগাই সেবা করব মই প্রত্যেকবারতে মূর লগাই সেবা করব দিছো ধতুরা ফুল ধতুরার গুটি এইবিলাক দিব পাৰিলে ভাল অকন অকন ফুল বেলপাত দুরুণ ফুল এনেকুৱা ধৰণৰ দি পেলাই ছেকেণ্ড প্ৰহৰত যাব আৰু থাৰ্ড প্ৰহৰত আপোনালোকে ঘিৰে পূজা কৰিব ঘিৰে শিৱলিংগটো ধুৱাব সেইটো কিমান আঠটা আঠৰ আৰু তিনি ঘণ্টাৰ পিছত এঘাৰটা মানে আঢ়ৈৰ পৰা তিনি ঘণ্টাৰ ভিতৰত মানে প্ৰহৰে প্ৰহৰে পূজা লাগে সেই গোটেইখিনি সময়ত মানুহজন লঘোণে থাকিব লাগিব লঘোণে থাকিব লাগিব আৰু তেওঁ প্ৰসাদ বা মা বুট অথবা ফলাহার বা গাখির এবার খাওয়া পারি মানে জেনে পনিয়া বস্তু খাবো পারে পনিয়া বস্তু খাবো মানে কিন্তু জেনারেলি হেভি না খায় আমার তার মানে কি হয় এটু মই রেফারেন্সটো কৈ থৈ দিওঁ যে আমার মানু মরিলেও ইভিন চারিদিন লঘুণ থাকে মই আগতে দিন ইন্টারভিউত কৈ থৈ গৈছিলোঁ যে এটু কিয় হয় তার মানে আমার মনের লগত গোটেই সিস্টেমটো জড়িত যেতিয়া ঘরত ধরক মানু মরিলে ঘরত এটা ইমান এটা দুখৰ পরিবেশ হয় যে মনৰ কারণে এপেটাইট এনজাইমটো হজম কৰিব পৰা পাকস্থলীত এনজাইমটো কমকে ওলায় প্রপোর্শনেটলি আনন্দত থাকিলে যিমান জলদি ভোক লাগে দুখত থাকিলে মানুহ ভোক চোক নোহোৱা হয় সেই ভোক কম ওলায় কারণে হেভি ডাইট খালে হজমটো স্লো হয় পেটৰ প্রবলেম হব পাৰে কারণে মানু মরিলে চারিদিনলৈকে ইনিশিয়ালি মানুহে লঘোণ থাকিছিল সেইটো আমাৰ ধৰ্মীয় প্রবাদ এটা ইয়াতে হলগে আপোনাৰ পূজাটো যিমানে আপুনি দুর্বল হব লঘোণ হলে দুর্বল হলে শ্রদ্ধা আৰু মাইন্ড কনসেন্ট্রেশনটো খুব বেশিকে আহে সেই কারণে মই ইয়াতে রেফারেন্সত ভাঙৰ কথাখিনি কম ভাঙৰ কথা কলে এটা হেৰি হব পিছত কম গতিকে আপোনালোকে প্রথম প্রহরত কেঁচা গাখির দি পূজা করিব সেকেন্ড প্রহরত দই দি পূজা করিব আর তৃতীয় প্রহরত তিন ঘন্টা আড়াই ঘন্টা তিন ঘন্টা গেপে গেপে ঘিরে আর চতুর্থ প্রহরত মৌরে পূজা করিব রব মই আকৌ বুঝি লৈছো প্রথম প্রহর পাঁচটা আপনি কলে কি পূজা পাঁচটা এগারোর পর আরম্ভ হবে পাঁচটা এগারো বিয়লি পাঁচ বাজি এগারোত তার আড়াই ঘন্টা বা তিন ঘন্টার পিছন আটটা বাজার দ্বিতীয় প্রহর মানে প্রথম পূজাখন করতে আপনার বিশ পঁচিশ মিনিট গুছিয়ে যাব গতি সেকেন্ড প্রহরট যেটা আরম্ভ হব তিন ঘন্টার গেপত হয় তো গতি তিন ঘন্টার পিছত আপনার দইরে পূজা হব
তাৰে তিনি ঘণ্টাৰ পিছত ঘিউৰে পূজা হ'ব ঘি ঘি আৰু চাৰি নম্বৰ পোহৰটো মৌৰে হয় মৌৰে এতিয়া ইয়াত কিমান গাখীৰ কিমান মৌ কিমান এনে পাঁচ পোৱাটো আমাৰ শাস্ত্ৰসন্মত বিধান কিন্তু হয় কিন্তু কিন্তু আজি বস্তুৰ যি মূল্য যে সৰ্বসাধাৰণ লোকে পাঁচ পোৱা গাখীৰ পাঁচ পোৱা মৌ পাঁচ পোৱা অলি সম্ভৱপৰ নহয় নাই নাই মইতো কৈছোঁৱে অলৰেডি যে ভগৱানে আপোনাৰ শ্ৰদ্ধাটোহে বিচাৰে এইবিলাক বেচিকেলি ধৰ্মীয় আখ্যানবিলাকৰ এইবিলাক লৌকিক কিছু কাহিনী আছে যিবিলাক কাহিনী আমি আজি ইয়াতে ডিটেইলছ ক'ব যোৱা নাই কিন্তু মেইনলি মানুহবিলাকে যে যিহেতুকে শিৱ পূজাৰ তত্ত্বটো ভালকৈ কিছুমান নাজানিব পাৰে তো সেইকাৰণে মই শিৱ বাবাৰ ভক্ত হিচাপতেই মই বিচাৰিছোঁ যে যিবিলাক মানুহে নাজানে তেওঁলোকে পূজা কৰা পদ্ধতিটো মই আকৌ কৈছোঁ যে আপোনালোকে উত্তৰ দিশত শিৱলিংগটো স্থাপন কৰিহে পূজা কৰিব আৰু আপোনাৰ মানে ফুলৰ ভিতৰত ধতুৰা দুৰুণ ফুল বেলপাত অকণ ফুল আৰু গোবৰৰ গোবৰ শুকাই শুকাই পুৰি ভস্ম কৰি ল'ব ভস্মটো বিৰাট দৰকাৰ আখৈ দিব ভাং দিব আৰু ঘোটা দিব আৰু এশ আঠটা বেলপাত দিব লাগে আপোনালোকে যদি গোটেই পোহৰটোত এশ আঠটা দিয়াটো দিগদাৰ হৈ যায় প্ৰত্যেকটো পোহৰত এটলিষ্ট এঘাৰটাকৈ হ'লেও দিব আৰু মতা মানুহবিলাকে পূজা কৰিব গ'লে তাৰ মাজতে মই এটা কথা কওঁ পূজা এই শিৱ পূজাটো ট'টেলি তন্ত্ৰবিদ্যাৰ বস্তু হয় যোগিনী তন্ত্ৰৰ পৰা ইত্যাদি কৰি আমাৰ তন্ত্ৰবিদ্যা যিবিলাকে তন্ত্ৰ ডিপলি যোনে কালতন্ত্ৰ মহানিৰ্বাণ তন্ত্ৰ বা তন্ত্ৰবিদ্যা যিবিলাকে প্ৰেক্টিচ কৰে মানে মানে সাধনা কৰে সেইবিলাক মানুহৰ জেনেৰেলি আমাৰ আপোনাকে মই এটা জাষ্ট এটা বাহিৰা কথা বুলিয়েই ধৰিব যে আমাৰ ৰাতি দুটা পোন্ধৰৰ পৰা মানে দুটা পোন্ধৰৰ পৰা সেই পঁচিছ মিনিট সময় সেইখিনি কাল ৰাত্ৰি বুলি কয় অৰ্থাৎ সেইখিনি সময়ত যোগিনী সঞ্চাৰ হয় যিবিলাকে তন্ত্ৰবিদ্যা প্ৰেক্টিচ কৰে তেওঁলোকে জানিব সেইখিনি সময়ত এণ্টায়াৰ পৃথিৱীখন ৰখি যায় সেইখিনি সময়ত নাইট চুপাৰেও আপুনি চাব গাড়ীখন ৰখাই কাৰণ সেইখিনি সময়ত টোপনি ধৰে এণ্টায়াৰ বিশ্ব ব্ৰহ্মাণ্ড ৰখে এইটো তন্ত্ৰবিদ্যাৰ বস্তু কৈছোঁ দে মই সেইখিনি সময়ত আপোনাৰ এক্সিডেণ্ট এক্সিডেণ্ট হয় গাড়ী মটৰ সেইকাৰণে বহুতে নচলায় ইভিন যদি কোনোবাই যদি পেচেণ্ট এজনে যদি গোটেই ৰাতিটো বিষত কেঁকায়ো আছে সেইখিনি সময়ত হ'লেও চিল মিলাই টোপনি হয় সেইখিনি সময় ভূত প্ৰেতৰ অপেন বিচৰণ কৰাৰ সময় এইখিনি সৃষ্টিকৰ্তাই ব্ৰহ্মাই সৃষ্টি কৰোঁতেই আপোনাৰ শিৱৰ এটা হেৰি আছিলে লৌকিক প্ৰবাদ আছে যে পৃথিৱীত যিবিলাক মানুহৰ আত্মঘাতী হয় সেইবিলাকেই প্ৰেতাত্মাৰ ৰূপ লয় প্ৰেতাত্মা সেনেকে নহয় এইবিলাক আমাৰ লৌকিক ধৰ্মৰ কথা গতিকে আপুনি যিখিনি মানুহে তাৰমানে প্ৰেতাত্মা হয় সেই প্ৰেতাত্মাই অপেন ফুৰিবৰ কাৰণে আমাৰ হিন্দু ফিলচফিত কৈছে যে ৰাতি গৰম দিনৰ দুটা পোন্ধৰৰ পৰা তিনিটা বাজিব প্ৰায় দহ মিনিটমান থাকোঁতে সেই পঁচিছ মিনিট সময় যোগিনী যোগিনীৰ সময় শিৱ পূজাৰ নে কি কৰিব লাগিব চৈধ্যতাৰিখে কিবা আছে নেকি বিশেষ কৰিবলগীয়া কি কয় শিৱ পূজাৰ নে কিবা বিশেষ কৰিবলগীয়া আছে নেকি সেইখিনি সময়ত নহয় নহয় আমাৰ এই শিৱৰাতিটোত আপুনি পদ্ধতিমতে যাব গোটেইখিনি বস্তু সেনেকৈ যাব তো যিবিলাক মানুহে এই পূজাটো কৰে মতা মানুহৰ ক্ষেত্ৰত কৈছোঁ যে মতা মানুহে এইটো যিহেতুকে তন্ত্ৰবিদ্যাৰ বিধিৰ পূজা তো গতিকে মতা মানুহবিলাকে যদি পূজাটো খুব সাত্বিকভাৱে কৰিব খোজে তেনেহ'লে আপোনালোকে ৰুদ্ৰাক্ষৰ মালা এডাল পিন্ধি লোৱাটো মানে ভাল কাৰণ ৰুদ্ৰাক্ষৰ আপোনাৰ এটা বৈজ্ঞানিক ব্যাখ্যাও আছে যে ৰুদ্ৰাক্ষৰ এটা চুম্বকীয় এটা প্ৰবাহ থাকে মানে এটা ফ্ৰিকুৱেঞ্চি মানে তাৰ ৱেভ আৰু ফ্ৰিকুৱেঞ্চি মানে এইটো বস্তু কেনেকুৱা মানে মই বুজাই ক'ব জনা নাই তাৰমানে ৰুদ্ৰাক্ষটো যিটো জিয়া ৰুদ্ৰাক্ষ অৰিজিনেল সেইটো বডিত লোৱাৰ লগে লগে তাৰ যিমান মুখী হয় তাৰ ফাংচন বেলেগ বেলেগ হয় হয় তো গতিকে আমাৰ কি হয় যেতিয়া অৰ্থাৎ ক'বলৈ যে শিৱ পূজাৰ দিনা পুৰুষসকলে গোটেই দিনটো লগুণ থাকিব গোটেই ৰাতি লগুণ থাকিব গতিকে ৰুদ্ৰাক্ষ পিন্ধি ল'ব ৰুদ্ৰাক্ষ পিন্ধাৰ লগে লগে মানুহজনৰ বডিত চুম্বকীয় প্ৰবাহ মেগনেটিক যিটো প্ৰবাহ হয় সেইটোৰ কাৰণে মানুহজন এনাৰ্জেটিক হৈ উঠে ঠিক আছে মই খগেশ্বৰ গোস্বামী আমাৰ ওচৰত যাম যে আপুনি চাৰিটা পোহৰৰ কৈছে যে চাৰিবাৰ পাঁচটা এঘাৰৰ পৰা প্ৰতি আঢ়ৈ ঘণ্টা তিনি ঘণ্টাৰ মূৰে মূৰে ঘৰত চাৰিটা মাটিৰ প্ৰতীকী শিৱৰ মূৰ্তিলৈ পূজা কৰিব দিছে কিন্তু সেয়া সকলোৰে পক্ষে সম্ভৱপৰ নহ'ব গোটেই ৰাতি সাৰ থাকি মই তেখেতৰ পৰা জানিব বিচাৰিম যে চৈধ্য তাৰিখে সাধাৰণতে কিবা নিৰ্দিষ্ট সময় আছে নেকি যিটো সময়ত আমি ঘৰত পূজা কৰাৰ পৰিৱৰ্তে শিৱ মন্দিৰলৈ গৈ শিৱ বাবাক আশীৰ্বাদ দিব পাৰোঁ বা কোনো কথা আমি পাতিম মই এইখিনি মই যাম মই যাম মই এইখিনি কথা যাম সেইখিনি আপোনাৰ ওচৰত যাম সেই কথাখিনি আমি জানিবলৈ চেষ্টা কৰিম কিন্তু দৰ্শকক ইয়াতে জনাওঁ যে এইবাৰ শিৱসাগৰৰ শিৱদৌলত আন্তৰ্জাতিক শিৱ মহোৎসৱৰ আয়োজন কৰিছে আন্তৰ্জাতিক য'ত দেশ বিদেশৰ বহু ব্যক্তি উপস্থিত হ'ব তাতে উৎসৱমুখৰ এক পৰিৱেশৰ সৃষ্টি কৰিছে আমি সমগ্ৰ পৰিৱেশৰ জানিবৰ বাবে আমি যাব বিচাৰিম শিৱসাগৰলৈ শিৱসাগৰত আমাৰ সাংবাদিক ভাস্কৰ আছে ভাস্কৰ আপুনি এই মুহূৰ্তত বৰ্তমান শিৱদৌলৰ সন্মুখত আছে কি হৈছে যে কেনেধৰণৰ আন্তৰ্জাতিক শিৱ মহোৎসৱ এই মহোৎসৱৰ কেনেধৰণৰ প্ৰস্তুতি চলিছে আৰু তেওঁলোকে কি ধৰণৰ প্ৰস্তুতি চলায় আৰু তেওঁলোকে কি কয় হয় আচলতে পোনপ্ৰথমবাৰৰ বাবে শিৱসাগৰত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত মহাশিৱৰাত্ৰি মহাপূজা ইতিমধ্যে অনুষ্ঠিত কৰিবলৈ গৈছে কাইলৈৰ পৰা
কাল দিনের 11 বজাত আনুষ্ঠানিকভাবে শুভারম্ভ করা হব এই যে আন্তঃরাষ্ট্রীয় পর্যায়ের শিব মহোৎসব। আর ইয়ার যে পরিবেশ আসলে এক মায়াময় পরিবেশ হয়েছে অতন্য আপনার দেখাম শিবদৌলের পরিবেশ দেখেছো মতে নানা রঙে আলোকে উদ্ভাসিত হয়ে পড়েছে বর্তমান শিবদৌলের চৌপাশ। লগতে ইয়ার প্রায় এক ধরনের অধিক যে পুরোহিত সেই পুরোহিতর যে পবিত্র মাঙ্গলিক মন্ত্রচরণ সেই মন্ত্রচরণ আসলে আকাশ পতাশ মুখরিত হয়ে পড়েছে। মানে দৌল উন্নয়ন সমিতির জেলা প্রশাসনের আসলে উদ্যোগতে সমগ্র যে আন্তঃরাষ্ট্রীয় এই শিব মহোৎসবটি অনুষ্ঠিত হয়েছে। মানে দৌল উন্নয়ন সমিতির সম্পাদক আছে, মানে তখন যাম খুব চমুকই কেনে ধরনের প্রস্তুতি আর কি আমার 100% প্রস্তুতি সম্পূর্ণ হয়েছে আর আমি কালি উদ্বোধনী অনুষ্ঠান আরম্ভ করি। আর ইতিমধ্যে আমার বিপণী সমূহ আহিছে আর আমার আন্তঃরাষ্ট্রীয় যখন চিত্রশিল্পী আর নৃত্যশিল্পী তখনও আহি পাইছে আমার। গতি বোর্ডিং ফিল্ডর কার্যক্রম চলি থাকবে আর ইয়ার পূজা ভাগও ইয়াতে চলিব। বহিরাষ্ট্র কেবা আসলে কেবাখনো রাষ্ট্রের ইতিমধ্যে সাংস্কৃতিক দল ইতিমধ্যে ইয়াত উপস্থিত হয়েছে। ডক্টর সব্যসাচী মন্ত আছে, কোন কেখন রাষ্ট্রের পর কোন কেটা সাংস্কৃতিক দল ইতিমধ্যে ইয়াত উপস্থিত হয়েছে? ইতিমধ্যে আমার আমেরিকা যুক্তরাষ্ট্র, রোমানিয়া, অস্ট্রেলিয়া, জাপান এই প্রত্যেকখন দেশরে আমার শিল্পীসকল আহি ইতিমধ্যে উপস্থিত হয়েছেহি। আর ইতিমধ্যে তেওঁলোকে বোর্ডিং ফিল্ডৰ যি আমার মঞ্চ সেই মঞ্চলৈ গৈছে, মিডিয়া পার্সনসর লগত তেওঁলোকে ইতিমধ্যে কথা বতরা পাতিছে আর কাইলৈ পৰা তেওঁলোকে পূর্ণোদ্যমে তেওঁলোকৰ যি পারফরমেন্স সেয়া তেওঁলোকে প্রদর্শন করব আমার অসমৰ জনসাধারণৰ আগত। শিবসাগর আসলে সমগ্র উত্তর পূবতে আসলে প্রথমবার এনেধরনের আসলে শিবরাত্রি উৎসবক আন্তঃরাষ্ট্রীয় পর্যায়ে লৈ যাওয়ার একটা প্রয়াস করা হয়েছে, খুব চমুকৈ কি কব এই মুহূর্তে? শিবসাগর জেলার গৌরব উজ্জ্বল যে ইতিহাস আছে সেই ইতিহাসক আসলে বিশ্ব দরবার দাঙি ধরি এই শিবসাগর জেলালে কেনেকৈ আমি অধিক পর্যটক আকর্ষণ করব পারো, পর্যটন নগরলে ইয়াক আমি পর্যবেক্ষিত করব পারো, তার কারণে আসলে আন্তঃরাষ্ট্রীয় শিব মহোৎসব ইয়াত আয়োজন করা হয়েছে। মূল থিমটো হৈছে এইটো আসলে শরৎ হাজরিকা আছে, জিলা উপায়ুক্ত আছে ইতিমধ্যে, জিলা উপায়ুক্তর পৰা আসলে জানিব সমগ্র যে আসলে এই মহাশিবরাত্রিক আন্তঃরাষ্ট্রীয় পর্যায়ে লৈ যাওয়ার কারণে যে ব্যক্তি আসলে প্রচেষ্টা লৈছে সেইজন ব্যক্তি হৈছে নারায়ণ মেলাংক ইতিমধ্যে আমার মাজত আহিছে। শরৎ হাজরিকা আছে, শরৎ হাজরিকা যথেষ্ট এটা কষ্ট স্বীকার করেছে, নারায়ণ মেলাংক আছে, আমার মেলাংক আসলে এটা ইতিমধ্যে আন্তঃরাষ্ট্রীয় সমর্থন অন্যতম আকর্ষণ হচ্ছে দক্ষযজ্ঞ ভাওনা। এই দক্ষযজ্ঞ ভাওনাত আসলে নারায়ণ মেলাংকরে নারায়ণ চরিত্রে আসলে অভিনয় করেছে, আখড়া চলি আছে, আখড়া মজাবার তেওঁ কানিয়ন আছে। প্রথমে আমি আখড়া আপনার নারায়ণের একটা আমি সংলাপ শুনি এই মুহূর্তে। আহি অবশ্য কমলা, এই সংসার তত্ত্ব বোঝাতো খুবই কঠিন, দুর্বেদ্ধ কালচক্রর উত্থান পতনের ফলত বিশ্ব ব্রহ্মাণ্ড উঠিছে নামিছে, কালর আদেশ ক্রমে কতবা ধরিল জনম এই ধরণী ভিন্ন ভিন্ন রূপত ভক্ত সকলক মই করেছি উদ্ধার, দুষ্টক দমন আর শান্তক পালন করিবর বাবে যুগে যুগে মই ধরু অবতার। আসলে সুন্দর মানে পুনের কৈছো ভারতীয় প্রশাসনিক সেবার একজন দক্ষ বিষয়া আর সমগ্র যে আসলে মহোৎসব সেই মহোৎসবর গুড়ি হোতা হয়েছে যেন একটা সমান্তল অতি ব্যস্ত তার মধ্যে কিন্তু আসলে দক্ষযজ্ঞ ভাবনার কারণে প্রতিদিনে এনেদরে আসলে শিবদৌল প্রাঙ্গণত আখড়াত মিলিত হয়। শরৎ হাজরিকা আছে, তারপরে আমার পুরোহিত আছে, শিবদৌলের পুরোহিত আসলে মানে ওসলে যাম তখন আসলে মানে যেহেতু শিবরাত্রির যে মহাপূজা আসলে শিবদৌলত হব, লগ্নর সময়টা কিমান হয়, কিমান সময় আসলে যে পূজা ইয়াত হব? মেইন আপনার যে পূজা হবো বুধবার রাতে হবো, রাতে প্রায় 10টা বজার পর আরম্ভ হবো, গোটে রাতে হবো আমি শিবসাগরবাসী রাইজ অতিশয় গৌরবান্বিত, যেহেতু আমার শিবসাগর জেলা উপায়ুক্ত তথা শিবসাগর দৌল উন্নয়ন পরিষদর সম্মানীয় সভাপতি নারায়ণ কুঁৱৰদেৱৰ নেতৃত্বত আমি শিবসাগরবাসী রাইজে জেলা প্রশাসনের সহযোগত পুন প্রথমবার কারণে শিবসাগরের এই শিবরাত্রি আর মেলাটুক আমি আন্তঃরাষ্ট্রীয় শিব মহোৎসব রূপে এইবার পুন প্রথমবার কারণে উদযাপন করছো আর ইয়াক অনন্য রূপত আমি উদযাপন করবর কারণে ইতিমধ্যে প্রয়াস আর প্রচেষ্টা হাতত লওয়া হয়েছে। মূল কথাটি হয়েছে যে টুরিস্ট ডেস্টিনেশনত শিবসাগরক আমি ঠাই দিয়াটাই আমার মূল লক্ষ্য, যেহেতু আমি লক্ষ্য করছো শিবসাগরলে পর্যটক আহে কিন্তু এই পর্যটক বেশিরভাগে আসলে কাজিরঙালে আহি বা মাজুলীলে আহি শিবসাগর ভ্রমণ করে, যেহেতু ঐতিহাসিক সম্পদের শিবসাগর ভরপুর 600 বছরীয় গৌরব উজ্জ্বল আহোমর ইয়াত ইতিহাস বিজড়িত হয়ে আছে, সেই কারণে আমি পুন প্রথমবার কারণে যেহেতু এই শিবরাত্রি আমার একটা ক্যালেন্ডার ইভেন্ট প্রতি বছরই ইয়াত হয় কিন্তু এবার নতুন একটা সংযোজন ইয়াক আন্তরাষ্ট্রীয় একটা মান দি পেলায় ইয়ালই আমার ইতিমধ্যে সব্যসাচী মহন্তই কৈছে আমেরিকা যুক্তরাষ্ট্র, অস্ট্রেলিয়া, জাপান, আমার ইতালি, রুমানিয়া সকলের পর ইয়ালই শিল্পী সকল আহিব, বিদেশী পর্যটক সকল আহিব, তেওঁলোকে আমার কালচার আমার ভারতীয় কালচার লগত অনিকাঞ্চন ঘটিব বলি কব আসলে মই নিশ্চয় ভাস্কর মোৰ সময় বেছি নাই।
আমাৰ সম্পূৰ্ণ প্ৰস্তুত হৈছে, অলপ কাম বাকী আছে, এইখিনি আমাৰ হৈ যাব। গতিকে আমি সম্পূৰ্ণৰূপে প্ৰস্তুত, দেশী বিদেশী পৰ্যটক লগতে আমাৰ যিসকল চিত্ৰশিল্পী আৰু নৃত্যশিল্পী ইতিমধ্যে কৈছে বিভিন্ন দেশৰ পৰা আমাৰ ইয়াত অংশগ্ৰহণ কৰিছে, তেখেতসকল আহি পাইছে, আমি সম্পূৰ্ণৰূপে প্ৰস্তুত। এতিয়া আমি ৰাইজক আহ্বান জনাইছোঁ, আহক এইবাৰ শিৱসাগৰত ব্যতিক্ৰমী শিৱ মহোৎসৱ হ'ব, আমাক সহযোগ কৰক, আপোনালোকে নিশ্চয় ইয়াত আনন্দ পাব, ভাল পাব। আমি নতুনত্ব যথেষ্টখিনি সংযোজন কৰিছোঁ আৰু এতিয়া মানুহক আকৰ্ষণ বৃদ্ধি কৰিব। প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ, প্ৰস্তুতি আপোনালোকে দেখিছেই, আমাৰ বিদেশী যিসকল নৃত্যশিল্পী আৰু চিত্ৰশিল্পী ইতিমধ্যে আমাৰ মাজত উপস্থিত হৈছে, আমি ৰাইজৰ সহযোগিতা আশা কৰিছোঁ। গতিকে এতিয়া আমি খালি প্ৰদৰ্শন চাব লাগে আৰু দৰ্শকে আমাক সঁহাৰি জনাব লাগে। উপায়ুক্তৰ যি মহৎ প্ৰচেষ্টা সেইটো আমি সফল কৰাত দেহেকেহে খাটিছোঁ আৰু নিশ্চয় বসন্ত আছে, খুব চমুকৈ বসন্ত শেষ আমাৰ শেষ আমাৰ আছে, বসন্ত আছে, বসন্তই আচলতে ভাওনা পাৰ লৈছে, আপুনি সমানত লাগি আছে সমগ্ৰ আচলতে উৎসৱটো কি ক'ব, খুব চমুকৈ। নাই নাই, আমি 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 এটা কথা ক'ব বিচাৰিছোঁ যে শিৱসাগৰ যিটো আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ অনুষ্ঠানটো আৰম্ভ হৈছে, গতিকে এই পৰ্যায়ত এটা স্থায়িত্ব লাভ কৰক আৰু এই পৰ্যায়তে এনেকুৱা পৰ্যায় পাওকগৈ যে আমি সকলোৱে শিৱৰাত্ৰীৰ লগত লগ লাগি আমি সকলোৱে শান্তি সম্প্ৰীতি অসমত বসবাস কৰিব তেনেকুৱা পৰিৱেশ এই শিৱৰাত্ৰী মেলাৰ পৰা আমি হওঁ বুলি আমি আশাবাদী। ভাস্কৰ, বহুত বহুত ধন্যবাদ, আমাৰো শুভেচ্ছা থাকিল, শিৱসাগৰ আন্তৰ্জাতিক শিৱ উৎসৱ আদি আয়োজন কৰিব তাৰ বাবে ধন্যবাদ থাকিল, আপোনাৰ লগত থকা অতিথিসকলকো ধন্যবাদ থাকিল। কিন্তু এই লগতে ইয়ালৈকে প্ৰশ্ন হয় যে কেৱল উৎসৱলৈ পৰিণত হৈ নাযায় শিৱ পূজা, কাৰণ ইয়াৰ লগত ধৰ্মীয় ভাৱ ভাৱনাও জড়িত আছে। আমাৰ লগত জ্যোতিষচন্দ্ৰ খগেশ্বৰ গোস্বামী আছে, শিৱ পূজা কেনেকৈ পাতিব লাগে তাৰ প্ৰাৰম্ভিক কিছু কথা তেওঁ বুজালে আৰু বহু কথা তেওঁ বুজাব, আমি কথা পাতিম। কিন্তু ল'ম এটা বাণিজ্যিক বিৰতি। আমি স্পষ্টভাৱে আলোচনা কৰিছোঁ শিৱ পূজাৰ ওপৰত, যে শিৱ পূজাত কাইলৈ হ'বনে পৰহিলৈ হ'ব। ইতিমধ্যে আমাৰ লগত থকা জ্যোতিষতত্ত্ব খগেশ্বৰ গোস্বামীয়ে কৈছে যে কাইলৈ চৰকাৰী বন্ধ দিয়া হৈছে যদিও শিৱ পূজাৰ লগ্ন পৰহিৰ দিনটোৱে বিয়লি 5:11 পৰা প্ৰথম পোহৰ আৰম্ভ হ'ব, গোটেই নিশাটো থাকিব। তেখেতে আগবঢ়াইছে এই তথ্য, আমি জানিব বিচাৰিম যে শিৱক কেনেকৈ সন্তুষ্ট কৰিব পাৰি বা শিৱ বিধান কি। আমাৰ লগত থকা জ্যোতিষতত্ত্ব খগেশ্বৰ গোস্বামীয়ে ইতিমধ্যে বুজাইছে যে 4 পোহৰত সাধাৰণতে ঘৰৰ উত্তৰ দিশে কৈছে যে মাটিৰ 4 মূৰ্তি নিজে বনাবলৈ কৈছে, য'ত শিৱৰ প্ৰতীকী ৰূপত উই মাটিৰে বনাবলৈ দিছে আৰু 4 তেওঁ পূজা কৰাৰ কথা কৈছে। 4 ভিন্ন পোহৰত 5:11, তাৰ 2:30 পিছত 2nd, তাৰপিছত 2:30 3rd, আৰু 2:30 পিছত 4th, অৰ্থাৎ গোটেই ৰাতি পূজা কৰিবলৈ দিছে। এইটো ব্ৰত, ইয়াৰ ব্ৰত ৰাখি পেলাই কৰিবলৈ কৈছে আৰু ইয়াত তেওঁ বিভিন্ন বিধান দিছে যে প্ৰথমটোত গাখীৰ দিবলৈ দিছে, দ্বিতীয়টোত আপুনি ক'লে দৈ দিবলৈ দিলে, তৃতীয়টোত ঘি আৰু চতুৰ্থটোত মৌ দিবলৈ কৈছে। কিন্তু ইয়াত যথেষ্ট সকলোৰে বাবে সম্ভৱপৰ নহয়। গোস্বামীদেৱ সাধাৰণতে আমি দেখাওঁ যে শিৱ পূজাৰ দিনা দীঘলীয়া শাৰী পাতি মানুহে পূজা দিবলৈ যায় আৰু এবাৰ পূজা দিয়াৰ পিছত 4 আকৌ পূজা দিবলৈ যোৱাটো কাৰো পক্ষে সম্ভৱপৰ নহয়। সাধাৰণতে কিবা সময় আছে নেকি কোনটো সময়ত পূজা দিবলৈ, বিশেষকৈ মহিলা আৰু যুৱতীসকলে শিৱ পূজাৰ প্ৰতি বহুত আগ্ৰহ প্ৰকাশ কৰে, যে কোনোবাই সঠিক সময় আছে নেকি, মন্দিৰত কোনটো সময়ত যাব পাৰিলে ভাল? এতিয়া কথাটো হ'লগৈ, মানে ফাগুন মাহৰ কৃষ্ণ চতুৰ্দশী তিথিটোৰ দিনটো ইমানেই ভাল পবিত্ৰ দিন যে ভুলতে ব্যাধৰ মানে এটা বেলপাত তলত গৈ শিৱলিংগটোত পৰোঁতেই তেওঁ মানে শিৱলোকত স্থান পোৱা বুলি প্ৰবাদ আছে। হয়, তো গতিকে সেই দিনটো খুব পবিত্ৰ দিন, গতিকে যিবিলাক মানুহে 4 নোৱাৰে, 4 চবৰে কাৰণে সম্ভৱ নহয়, হয়, তো গতিকে আপোনালোকক মই এটা কথাই কৈছোঁ যে কমচে কম 108 বেলপাত যদি পাৰে দি পূজা কৰিব চাব, আৰু যদি নোৱাৰে তেনেহ'লে মিনিমাম 11 বেলপাত দিব, আৰু আপোনালোকে 2 কমচে কম মন্দিৰটোত কটাব চাব, বেছি নালাগে। যদি আপোনালোকে নোৱাৰে, ধৰক গধূলি 5:11 মন্দিৰ গ'ল, গৈ পেলাই প্ৰথম প্ৰহৰত আপুনি 11 বেলপাত দিয়ে মূৰ লগাই সেৱা কৰি কিছু সময় থাকিল, আপোনালোকে থাকিলে মন্দিৰৰ সৌন্দৰ্যও ভাল হ'ব মানুহৰ সমাগম হ'লে। 2nd কমচে কম সেৱা কৰক আৰু 3rd পোহৰটো যালেহে খিচাৰী ভাতটো খোৱা ভাল। বহুত মঠ মন্দিৰত তাৰমানে খিচাৰীৰ প্ৰভাৱ ব্যৱস্থা কৰিব, কিন্তু চতুৰ্থ প্ৰভাৱ হোৱাৰ আগে এইটো ৰাতি শেষ ৰাতিৰ কাৰণে, সেইটো মানে শ্ৰদ্ধা আৰু চেক্ৰিফাইচৰ হায়েষ্ট তাৰমানে আটাইতকৈ বেছি প্ৰমাণ শেষ প্ৰহৰলৈকে যোনে শ্ৰদ্ধাপূৰ্বক শিৱ পূজা কৰে সেইটোহে চায়। গতিকে মই এবাৰ অনুৰোধ কৰিছোঁ আপোনালোকে গধূলি
পাঁচটা এগারোটার পিছত গৈ পেলাই প্রথম পূজাটো দি কিছু সময় থাকি সেকেন্ড প্রহরের পূজাটো দি আপনাদের অল্প কিছু দেরি যদি ঘরলেকে আহিল তো আহিল বা যিনবিলাকে রাজহুয়া পূজা কমিটি আছে তেওঁলোকে খিচাড়ির যেটো জেনেরেলি রাজহুয়া ভোগ খিচাড়ির ব্যবস্থা করে তৃতীয় পোহরটোর পিছত খাব পারিলে ভাল কারণ এটলিস্ট আমার ত্রিশূলত তিনিডাল জুং থাকে শিবর তিনিটা খুব স্পেশিয়াল মহান গুণ আছে এইবিল ডিটেলস ব্যাখ্যা করলে বহুত সময় লয় কিন্তু কথাটো হলগে মানে মিনিমাম তিনিটা প্রহর হলে আপনাদের শ্রদ্ধাপূর্বক রাখক আর শিবক একুয়ে নালাগে শিবক যদি পারে আপনাদের এটলিস্ট মানে এশ আটটা বেলপাত দিব বেলপাততে হয় ধতুরা ফুল দিব ধতুরার গুটি দিব আর ভাং দিব ভাং শিবর আটাইতক বেশি মানে ফেভারেটর বস্তু এই কারণে আসিল কারণ তেখেতর নামটো হয়েছে নীলকণ্ঠ এটা ভাঙর বিষয়ে ভাঙর বিষয়ে যাম কিন্তু মই জানিব বিচাৰিম যে বৃহস্পতিবার আমি দেখা পাওঁ যে সাধারণত বিভিন্ন মন্দিরত শিব মন্দিরত পুয়ারপা লানি নিচিঙা ভিড় হব গতি পুয়ারপা লানি নিচিঙা ভিড় দি পাঁচ বাজি এগারো মিনিটের আগতে রাতেপা গিয়ে 10 বজাতে পূজা করে আহি কিবা লাভ হব না বিয়লি পূজা করবলে গেলে লাভ হব না এই মানে এই মানে মানে কি কম ইয়াতে মানে যে গণনা করেছো এই তিথিমতেহে করছো পূজা সদায় তিথিমতে করলেহে মানে হেৰি হয় গতি আপনি দিনের ভাগত খুব ভিড় করবলে নকয় তার মানে মানে কি কইছো গধূলি পাঁচটা এগারোটা বজার পিছত পূজা করক সেইদিনাখন একচুয়ালি এই ব্রত তার পিছদিনাখনে শিব পূজা হয় শিবটো মানে আমার আদি দেবতা বলে কয় আর কলিযুগত আটাইতকে পাওয়ারফুল মেইন আদি দেবতাটো শিব বলে কোয়া হয় গতি খুব শ্রদ্ধাপূর্বক শিব পূজা করো সেইদিনাখনের দিনটি ইমানেই পবিত্র যে খুব শ্রদ্ধাপূর্বক যদি পূজা করে তেনেহলে চারিটা প্রহরত যোনে শ্রদ্ধা দিয়ে পূজা করে তার এটা মনের কামনা সিদ্ধি হব বা এটা বেমারের পর রিলিফ হব বলে শিব পুরাণত লিখা আছে হয় এটা যিসকলে মন্দিরলে না যায় ঘরত শিব মন্দিরও নাই ঘর গোসাই ঘর স্থাপনা আছে সেই সকল মানে ঘর পূজা করবো শিব ঘরতো পাব আপনার শিব এনেকুৱা এটা মোক ঠাই দিয়ক এই যেহেতুকে মই ধর্মীয় প্রোগ্রাম করে আছো মই সকলো যিবিলাক রাইজে এই প্রোগ্রামটো চাই আছে মই তেওঁলোকক কৈছো শুনক শিব আটাইতকে কম সময়ত কম হেৰিতে সন্তুষ্ট হওয়া ভগবান হেনেকুৱা ভগবান নাই কারণে ভোলা নাথ বুলিয়ে কয় আর আমার হিন্দু ধর্মত কৈছে যে যত জীব তত শিব অর্থাৎ প্রত্যেকটো জীব প্রত্যেকটো আত্মা প্রত্যেকটো প্রাণী বা গছ এডালতো শিব থাকে সেই কারণে আমার প্রাণী হত্যাটো মানে করব নালাগে বলে কয় অর্থাৎ প্রত্যেকটো আত্মাতেই শিবর প্রতিনিধি বা শিব থাকে সেই কারণে যত জীব তত শিব বলে কয় আপনাদের শ্রদ্ধাপূর্বক ঘরতেই করক যদি পূজা মন্দিরত যাই পেলায় প্রহর মেইনটেইন করা দিগদার হয় তেতিয়াহলে ঘরতে উত্তর ফালে শিবলিঙ্গ ঘরত সরু সরকেই বনাও উই মাটি পুরা যে পাব হেনুকা নহয় উই মাটি মিক্স করে নর্মেল মাটির লগত উই মাটি কাক কয় উই মাটি সাধারণত উই হাফলো বিলাকত যে মাটি উই হাফলো সকলে কত পাবো এটা গুহাটি ঘরত আপনার কাঠ পড়ে থাকলে কাঠ বিলাক গুছাই চালে উই পাবই তাতে হয় কাঠ বিলাক পড়ে থাকলে উই হয় তো উই মাটিটোর কিছু বৈজ্ঞানিক ব্যাখ্যা আছে এইবিলা কথা বারো ইয়াত মানে কব যা নাই কিন্তু মানে উই মাটিরে আপনি চারিটা করক ঘরতেই আপনাকে করক খালি মনত রাখিব মূরটো লগাই সেবা করি কিন্তু কোনোবাই যদি এই চারিটা মূর্তি নকরে নকরিও তেও পূজা করবে পারিব বলি আপনি এটলিস্ট দুটা প্রহর করক যদি করে মানে দুটা প্রহর এটলিস্ট করক আর আপনাকে যা মঠ মন্দিরত মানে রাজহুয়া খিচুড়ি টিচুড়ি থাকে ভোগ প্রসাদ থাকে তো সেই তিনিটা প্রহর হয়ে যাওয়ার পিছত খাওয়াটোই মানে মই মোৰ মোৰ ব্যক্তিগত মতামত অবশ্যই এইটো কারণ কিছু কমিটিত রাইজর পাবলিকর মতামত থাকে তাতে কিছু রাজহুয়া প্রসাদ খাওয়া ভাল বলে আপনি কবি যি কি নহক আমি তেজপুরে যাব বিচাৰিছো তেজপুরের মহাভৈরব মন্দির এটা আটাইতকৈ ডাঙর শিবলিঙ্গ আছে বলে কোৱা হয় তার রূপজ্যোতি আছে রূপজ্যোতি কাষলৈ যাম এয়া মহাভৈরব মন্দিরের ভিতর আপনি শিব পূজা আগতে আমি মহাভৈরব মন্দিরের ভিতরের দৃশ্য দেখাইছো রূপজ্যোতি কেনে ধরনের প্রস্তুতি চলিছে আর মহাভৈরব মন্দিরের পুরোহিত বা কর্তৃপক্ষ কি কব বিচাৰে রূপজ্যোতি নিশ্চয়ক অতনু মই বর্তমান উপস্থিত আছো দেবাদিদেব মহাদেব আর মহাপ্রভু শ্রীকৃষ্ণর পদধূলির মহিয়া ঐতিহ্যমণ্ডিত তেজপুরের যে স্থানত বানে পূজা করেছিল দেবাদিদেব মহাদেবক আরাধনা করেছিল সেয়া মহাভৈরব মন্দির ক্যামেরা পার্সন পরশে দেখাইছে এ পুণ্যতিথি তেজপুরের পুণ্যতিথি হিসাবে পরিগণিত হয়ে আছে মহাভৈরব মন্দির মহাভৈরব মন্দিরত শিবরাত্রির ব্যাপক আয়োজন চলিছে আর মহাভৈরব মন্দিরের ভিতরের এই দৃশ্য দেখছে ইয়াত পরিচালনা সমিতি আছে কেবাটাও এন জি ও আছে আর ইয়াত নিরাপত্তার ব্যবস্থা কটকটিয়া করে তোলা হয়েছে মই পুনতে শিবরাত্রি উপলক্ষে যে ইয়াত পূজা অর্চনা অনুষ্ঠিত হব এই এশিয়ার ভিতরতে বৃহৎ শিবলিঙ্গ মহাভৈরব মন্দিরের শিবলিঙ্গ এশিয়ার ভিতরতে বৃহৎ লিঙ্গ আর যি
শ্লোকৰে দেৱাদিদেৱ মহাদেৱ সন্তুষ্ট হয় সেই শ্লোক এটা মই পোনপ্ৰথমতে দেওবা শুনিব বিচাৰিছোঁ। মই শিৱৰ গায়ত্ৰীটো গাই দিছোঁ। ঔম তৎপুৰুষায় বিদ্মহে মহাদেৱায় ধীমহি তন্নৰুদ্ৰ প্ৰচোদয়াত ঔম ত্ৰম্বকম যজামহে সুগন্ধিং পুষ্টিবৰ্ধনং উৰ্বাৰু কামীব বন্ধনাত মৃত্যুৰ্মুক্ষিয় মামৃতাত ঔম নম শিৱায় নম মহামৃত্যুঞ্জয় মন্ত্ৰ। হয় নিশ্চয়কৈ। আৰু ইয়াত এতিয়া পৰিচালনা সমিতি আছে, তেওঁলোকৰ পৰা আপোনালোকৰ প্ৰস্তুতি কেনেধৰণৰ কৰিছে আৰু কিমানমান ভক্ত ইয়াত উপস্থিত হ'ব? আমাৰ যাৰ জৰিয়তে মই সমগ্ৰ অসমৰ লগতে তেজপুৰৰ সমূহ ৰাইজলৈ আগন্তুক শিৱৰাত্ৰি পূজা আৰু মেলা উপলক্ষে সকলোকে আশীৰ্বাদ জনাইছোঁ। অহা কাইলৈ মঙলবাৰ ৰাতি 10:48 58 ছেকেণ্ডৰ পৰা চতুৰ্দশী আৰম্ভ হ'ব, বুধবাৰে ৰাতি 12:42 গতিকে এই দুদিনীয়াকৈ আমাৰ যি কাৰ্যসূচী লোৱা হৈছে এই দুদিনীয়া কাৰ্যসূচীত বুধবাৰে আমাৰ ৰাতিপুৱা 4:00 মন্দিৰৰ মূল দুৱাৰ খোলা হ'ব আৰু সন্ধ্যা 5:00 লগে লগেই পূজাৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি মন্দিৰৰ দুৱাৰ 5:00 লগে লগে বন্ধ কৰা হ'ব আৰু ৰাতি 6:00 পৰা পূজা আৰম্ভ হ'ব আৰু নিশা 1:00 ভিতৰত পূজা সমাপন হ'ব। গতিকে এই দুদিনীয়া পূজা আৰু মেলা কাৰ্যসূচীত আমি সকলো আয়োজন ইতিমধ্যে কিমানমান ভক্তপ্ৰাণ ৰাইজৰ আমাৰ ভক্তপ্ৰাণ ৰাইজৰ প্ৰায় 50,000 হ'ব আমাৰ এই দুদিন মিলি পেলাই 50,000 হ'ব আৰু আমি পূজাৰ ভাগৰ লগতে আমি দিনৰ ভাগত আমি ভোগ প্ৰসাদৰ ব্যৱস্থা কৰিছোঁ প্ৰত্যেকবাৰৰ দৰে। এইবাৰো আমি ভাবিছোঁ যথেষ্ট মানে যাত্ৰীৰ সমাগম হ'ব। নিশ্চয়কৈ সহস্ৰাধিক। আৰু ইয়াত এটা নিৰাপত্তাৰ দিশটো আছে, লগতে মই নিৰাপত্তাৰ দিশটো প্ৰথমতে জানিব বিচাৰিম আৰু তেজপুৰ জুবিনে তেওঁলোকেও কিছু সেৱা মোৰ সময় কম অলপ খৰকটীয়া কৰিলে ভাল পাম। তাৰ দিশটো কেনেকৈ হয়? আচ্ছা, নিৰাপত্তাৰ কথা কোৱাৰ আগতে আমি দুটা বেলেগ কথা ক'ব লাগিব, কাৰণ নিৰাপত্তাৰ ৰক্ষীটো এটা মানে ৰক্ষীটো থাকিবই, কিন্তু আমাৰ এই কথাখিনি নিয়াৰিকৈ চলাবলৈ হ'লে আমাৰ কিছুমান এৰেঞ্জমেণ্ট নিজৰ লাগিব য'ত যাতে কোনো কাৰো যাতে অসুবিধা নহয়। গতিকে আমি এই ক্ষেত্ৰত কমিটিৰ ফালৰ পৰা কৰা হৈছে যে এই 10টামান বিভাগ ইয়াতে কৰা হৈছে, ইয়াতে যেনে বিত্ত বিভাগ আছে, স্বাস্থ্য বিভাগ আছে, বাণিজ্য বিভাগ আছে। সবচে আটাইতকৈ অসুবিধা হোৱা জেগা কথাটো হৈছে বাণিজ্যিক বিভাগটো। নিশ্চয়কৈ। আৰু মই ইয়াৰ পৰা জানিব বিচাৰিছোঁ তেজপুৰ জুবিনাৰ্ছে কিছু সেৱা আগবঢ়াব, আপোনালোকৰ ফালৰ পৰা শিৱৰাত্ৰিৰ উপলক্ষে সেৱা আগবঢ়াব কি? হয়, পোনপ্ৰথমে সমূহ অসমবাসী ৰাইজক শিৱৰাত্ৰিৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আগতীয়াকৈ। আৰু আমি তেজপুৰ জুবিনাৰ্ছে আমি মন্দিৰ প্ৰাংগণত যাতে কোনেও লেতেৰা নকৰে, স্বচ্ছতা বজাই ৰাখে, তাৰ বাবে আমি অনুৰোধ জনাইছোঁ। এতিয়া যেনেদৰে মন্দিৰ প্ৰাংগণটো চাফ চিকুণতাৰে ভৰি আছে, তেনেদৰে যাতে মেলাৰ পিছতো যাতে তেনেদৰে থাকে, হয় আমি আমি আমিও লাগি দিম। আৰু আমি স্বচ্ছতা সজাগতাৰ উদ্দেশ্যে, ৰাইজৰ সজাগতাৰ উদ্দেশ্যে আমি স্বচ্ছতা আমি হাতো জান দিম। কি ক'ব বাইদেউ? নিশ্চয় সকলোৱে নিজে পৰিপাটিকে চফাকৈ ৰাখিব লাগিব। এতিয়া যেনেকৈ আছে, যিহেতু মহাভৈৰৱখন আমাৰ সকলোৰে মহাভৈৰৱ, গোটেই অসমে সকলোৱে জানে বা নিশ্চয় আমাৰ এইখিনি পৰিপাটিটো নিশ্চয় আছে, যথেষ্টখিনি ৰাইজৰ আমাৰ আছে আৰু আজিকালি উঠি অহা যুৱ চামেও যথেষ্ট। হয় ৰূপজ্যোতি, মই আৰু সময় দিব নোৱাৰিম, বহুত বহুত ধন্যবাদ ৰূপজ্যোতি গোস্বামী, বহুত বহুত ধন্যবাদ। আমি শিৱ পূজাৰ প্ৰতি তেজপুৰ যি মহাভৈৰৱ মন্দিৰত শিৱ পূজা হ'ব তাৰ প্ৰতিও আমাৰ শুভেচ্ছা থাকিলে। আমি আশা কৰিছোঁ পূৰ্বৰ দৰে এইবাৰো ধৰ্মপাল লোকৰ ভিৰ হ'ব। সেইকাৰণে মই ল'ম এটা সৰু বাণিজ্যিক বিৰতি, বাণিজ্যিক বিৰতিৰ পিছত মই সুধিম যে শিৱ পূজাৰ দিনা ভাং খোৱাৰ প্ৰয়োজনীয়তা কি, আৰু শিৱ পূজাৰ দিনা যিহেতু ভেলেণ্টাইন ডে' পৰিলে, ভেলেণ্টাইন ডে'ত কোনটো সময়ত প্ৰেমিকে প্ৰেমিকাক প্ৰস্তাৱ দিয়াটো সঠিক সময় হ'ব, এই বিষয়েও ক'ব আমাৰ লগত থকা জ্যোতিষ ছাত্ৰ খগেশ্বৰ গোস্বামী। শিৱৰাত্ৰিৰ প্ৰাক মুহূৰ্তত আমি কথা পাতি আছোঁ যে কেনেকৈ শিৱক আমি সন্তুষ্ট কৰিব পাৰি। আমাৰ লগত জ্যোতিষ ছাত্ৰ খগেশ্বৰ গোস্বামী আছে, আমি পাতিছোঁ শিৱ বিধানৰ বিষয়ে। খগেশ্বৰ গোস্বামী ডাঙৰীয়া, অপ্ৰিয় হ'লেও এটা বাস্তৱ সত্য যে শিৱ পূজাৰ দিনা ব্যাপক হাৰত মাদক দ্ৰব্য ভাং সেৱক কৰে ল'ৰাবিলাকে, বহু ল'ৰাই ভাং সেৱক কৰে। আনকি সেইদিনা এনে পৰিয়াল থাকে যিসকলৰ ঘৰত কোনো না মাদক দ্ৰব্য সেৱন নহয়, আপোনাৰ সেইদিনা ভাং খোৱা হয়, ঘোটা খোৱা হয়, যে কিবা ভাং ঘোটা খোৱাৰ কিবা প্ৰয়োজনীয়তা আছে নেকি, ইয়াৰ কিবা
স্বাস্থ্যৰ বাবে ক্ষতিকাৰক নহয় জানো এইখিনি ক্ষেত্ৰতে মোৰ কবলগীয়া এনেকুৱা যে মদ আৰু ভাং কিন্তু একে বস্তু নহয় মানুহে যদিও আজিকালি মদ ভাং খোৱা বুলি কয় মদ আৰু ভাঙৰ মাজত ডিফাৰেঞ্চ আছে আজি ধৰ্মীয় প্ৰগ্ৰেমতেই মই কথাখিনি কৈছোঁ যে শিৱ পূজাত ভাংটো দিব লাগে কাৰণ শিৱই হায়েষ্ট মানে ধৈৰ্য ধৰা মানুহ আৰু ধ্যানত থকা মানুহ মানে সেইকাৰণে শিৱ বাক আপোনাৰ নীলকণ্ঠ বুলিও মাতা হয় তো ভাং আৰু মদ একে বস্তু কিন্তু নহয় কাৰণ আপুনি চাব মদত খোৱাৰ পিছত মানুহৰ কাজিয়া পেচাল হয় জোৰে গাড়ী চলায় মানুহ উত্তেজিত হয় তাৰ তেজ ব্লাড চাৰ্কুলেশ্যন খুব জোৰে হয় ইভিন হাই ব্লাড প্ৰেচাৰ থকা মানুহ ষ্ট্ৰকো হৈ যাব পাৰে কিন্তু ভাং সেনেকুৱা বস্তু নহয় মই আজি এইটো প্ৰগ্ৰেমত ভাং খাব লাগে বুলি মই কিন্তু কোৱা নাই কিন্তু ভাঙৰ যিটো আমাৰ শিৱবাই যে খায় এই বস্তুটোৰ যিমান দূৰ আমি এতিয়া গম পাইছোঁ যে ভাং আটাইতকৈ ভাঙৰ যিটো আটাইতকৈ ডাঙৰ গুণটো হৈছে এইটো এণ্টি অক্সিডেণ্ট এইটো ডাঙৰ গুণ আৰু ছেকেণ্ড হৈছে এণ্টি ডিপ্ৰেশ্যনত ভাং ব্যৱহাৰ কৰিব পাৰে আমাৰ ঋষিমুনি সাধু সন্ন্যাসীবিলাকে অলাগতিয়াল চিন্তাবিলাক কমাবৰ কাৰণে মাইণ্ডটো কনচেনট্ৰেশ্যনৰ কাৰণে মন স্থিৰ কৰিবৰ কাৰণে ধ্যান কৰিবৰ কাৰণে ভাং এক চিলিম বা দুই চিলিম খাই লৈছিলে যাতে তেওঁৰ অলাগতিয়াল চিন্তাবিলাক হেৰি হৈ যায় আৰু ধ্যানত যাব পাৰে ঘোটা খাই যায় ঘোটা সেইটো কিমান কিবা মাহাত্ম আছে এইটো শিৱই তাৰমানে আপোনাৰ ভাং ঘোটা এইবিলাক খাইছিল কাৰণে তেওঁৰ ভক্তবিলাকে শিৱক অনুসৰণ কৰি পেলাই খাইছিলে মই ক'ব খোজা নাই যে আপোনাৰ ভাং কিন্তু ভাঙে আপোনাক মানুহ কিন্তু ভোক লগায় ভাঙে মানুহৰ ভোক লগায় ভাঙে আপোনাৰ মাইণ্ড কনচেনট্ৰেশ্যনটো কৰে ডিপ্ৰেশ্যনটো বহুত বেছি কমাই দিয়ে আৰু ভাংটো ৰেগুলাৰ খালে আমাৰ প্ৰবাদ আছে এইটো সঁচা নে মিছা মই নাজানো কেঞ্চাৰ কেতিয়াও নহয় বুলি কয় আৰু দুৰাৰোগ্য বেমাৰ নহয় বুলি কয় নহয় ভাং কিন্তু এণ্টি অক্সিডেণ্ট হয় আৰু এণ্টি ডিপ্ৰেশ্যন হয় আপোনালোকৰ মই খাব লাগে বুলি কোৱা নাই কিন্তু আপোনাৰ জণ্ডিছ বেমাৰ নহয় কিন্তু ভাং খালে ঠিক আছে মই শিৱ পূজা বছৰকৰ মই এদিন কোনোবাই শিৱ পূজাৰ দিনা পূজাৰ নামত ভাং খোৱাটো বেলেগ কথা মোৰ সময় বেছি নাই খগেশ গোস্বামী ডাঙৰীয়া সেই শিৱ পূজাৰ দিনটোতে এটা তাৎপৰ্যপূৰ্ণ দিন শিৱ পূজা সদায় যুৱক যুৱতী সাংঘাতিক পূজা কৰে বিশেষকৈ যুৱতীসকলে আজিৰ প্ৰজন্মই সেই ভেলেণ্টাইন ডে উদযাপন কৰে শিৱ পূজাৰ দিনাই ভেলেণ্টাইন ডেও পৰিলে আপুনি যিহেতু এগৰাকী জ্যোতিষ ৰত্ন ভেলেণ্টাইন ডে যিহেতু প্ৰেমৰ প্ৰস্তাৱ বিভিন্নজনে দিয়ে প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ কিবা নিৰ্দিষ্ট সময় আছে নেকি দৰ্শকক বুজাব নেকি এতিয়া প্ৰথম কথা হৈছেগৈ ভেলেণ্টাইন ডে আৰু শিৱৰাত্ৰিটো একেলগেই পৰিছে হয় কিন্তু জ্যোতিষ শাস্ত্ৰ মতে আৰু কালতন্ত্ৰ মতে ৰাৱণে মহানিৰ্বাণ তন্ত্ৰৰ থ্ৰুৱেদি কালতন্ত্ৰৰ সৃষ্টি কৰিছিল কাল মানে সময়ৰ গণনা কোনটো টাইম আটাইতকৈ বেষ্ট কোনটো টাইম আটাইতকৈ বেয়া তো গতিকে ৰাহুকালত যিকোনো শুভ কাম কৰিলে মানুহজনৰ গোটেই জীৱনটো ধ্বংস হৈ যাব পাৰে ৰাহুকালটো 14 তাৰিখে আছে দুপৰীয়া 12টাৰ পৰা 1:30টালৈকে 1.5 ঘণ্টা সময় সেইখিনি সময়ত কোনো মানে কোনো মোৰ লাজেই লাগিছে ক'ব মোৰ ছোৱালী ডাঙৰ হৈছে প্ৰস্তাৱ দিব নোৱাৰে প্ৰস্তাৱ দিব নালাগে ৰাহুকাল 12টাৰ পৰা 1:30টালৈকে আছে তো সেইখিনি সময়ত ৰাহুকালত প্ৰপজাল দিলে সেই ল'ৰা ছোৱালী দুইটাৰে কাজিয়া পেচাল বেছি হ'ব এইবাৰ আমি শিৱ মন্দিৰৰ লগতে জু এনেকে পাৰ্ক শ্ৰদ্ধাঞ্জলি দেখিম কিন্তু প্ৰস্তাৱ দিব নালাগে কেতিয়াবা অকলে 12টাৰ পৰা 1:30টালৈকে ৰাহুকাল আছে এইটো আটাইতকৈ বেয়া সময় কিন্তু আটাইতকৈ যিটো এক্সেলেণ্ট সময় সেইটো বুধবাৰে 2টা টাইমত পৰিছে সেইটো হৈছে দুপৰীয়া 3:40 পৰা 4:20ৰ ভিতৰত সেইখিনি মহেন্দ্ৰ যোগৰ যুবাযোগ সেইখিনি সময়ত মানুহ এজনে যদি পশ্চিমফালে নাযায় কাৰণ পশ্চিমফালে যোগিনী আছে যাত্ৰা নাই পশ্চিমফাল বাদ দি বেলেগ ফালৰ পৰা আহি যদি প্ৰপজাল দিয়ে আৰু ইফালে ৰাতি 9:15ৰ পৰা 4:40লৈকে এইখিনি সময় ইমানেই বঢ়িয়া সময় যে সেইখিনি সময়ত মানুহজনে যদি মানে কি প্ৰপ'জ কৰে বা এইটো মানে বাউন্স নকৰে আৰু সেইটো সংযোগটো ইমানেই দৰ্শকসকলক সময় দুটা বুজাই কওক মানে আটাইতকৈ বেষ্ট টাইম আছে 14 তাৰিখে দুপৰীয়া 3:40ৰ পৰা 4:20লৈকে আৰু যদি দিনত কোনোবাই সময় নাপায় তেতিয়াহ'লে ৰাতি 9:15ৰ পৰা 10:40ৰ ভিতৰত সেইখিনি সময় ইমানেই দেৱতুল্য সময় যে এণ্টাৰ বিশ্ব ব্ৰহ্মাণ্ডৰ শুভ ৰেটো সেইখিনি সময়ত পৃথিৱীলৈকে আহে শেষত এটা কথা কৈছে আপুনি কৈছে যে পশ্চিমফালে যাব নালাগে কিন্তু কাৰোবাৰ ঘৰৰ প্ৰৱেশ পথ যদি পশ্চিমফালে হয় ঘৰৰ পৰা ওলাই যায় তেওঁৰ এই গোটেই শুভ যোগখিনি নষ্ট হৈ যাব কি কৰিব লাগে সেইটো কাৰণে তেওঁ আৰম্ভণিৰ পৰা যদি তেওঁৰ সেনেকুৱা কিবা প্লেন থাকে তেওঁ প্ৰথমতেই পশ্চিম দিশলৈকে বেলেগ কামত গৈ তাৰ পৰাহে যাত্ৰাটো আৰম্ভ কৰিব লাগিব আৰু সিদিনাখনৰ লাকী ৰংটো হৈছে গ্ৰীণ কালাৰ বা বগা ড্ৰেছ পিন্ধাটো ভাল হ'ব সকলোৰে কাৰণে সকলোৰে কাৰণে আৰু সেইদিনাখনৰ আটাইতকৈ বেয়া সময়টো হৈছে ৰাতিপুৱা 9:12ৰ পৰা 11:30টালৈকে অত্যন্ত বেয়া সময় আৰু দুপৰীয়া 2:10ৰ পৰা 3:30লৈকে এইখিনি সময় অত্যন্ত বেয়া সময় বক্ৰকাল বুলি কয় এই বক্ৰকালবিলাকত শুভ কাম কৰিলে
ভুল বুজাবুজি বেছি হয়, কাজিয়া পেচাল বেছি হয়, মনৰ আণ্ডাৰষ্টেণ্ডিং কমি যায়। সেইকাৰণে আপোনালোকে সব বাদ দিয়ক, আপোনালোকে দুপৰীয়া 3:40-4:20 ভিতৰত সেইখিনি শুভ সময় আৰু ৰাতি 9:15 ৰাতি 10:40 এইখিনি এক্সেলেণ্ট সময়। এনেকুৱা সময়ত আপোনালোকে যিকোনো শুভ কামত কিবা বিয়া বাৰু কথা পাতিব, প্ৰেমৰ প্ৰস্তাৱ বা বিয়াৰ প্ৰস্তাৱ যদি সেইখিনি সময় দিবলৈ দোকান খোলে। মোৰ সময় নাই, মোৰ সময় নাই, সময় শেষ হৈ গৈছে। গোস্বামী দেক বহুত বহুত ধন্যবাদ, তেখেতে আগবঢ়ালে শিৱ গোটেই মহাত্ম। আৰু ভেলেণ্টাইন ডে বাবে ভাল খবৰ এটা দিলে, কোনে কেতিয়া প্ৰেমৰ প্ৰস্তাৱ দিব পাৰে সেই সময় দি দিলে। সকলোকে তেখেতক ধন্যবাদ জনাই অনুষ্ঠানৰ পৰা বিদায় ল'ব লৈছোঁ। ধন্যবাদ, শুভৰাত্ৰি।